নমস্কাৰ বন্ধু বান্ধৱীসকল, পুনৰ আপোনালোকক যিহেতু ছাপোৰ্ট চেনেললৈ স্বাগতম জনাইছোঁ। ফ্ৰেণ্ডছ, ইতিমধ্যে আসাম ৰাইফলছত বহু সংখ্যক পদ মুকলি কৰা হৈছে। ফ্ৰেণ্ডছ, আসাম ৰাইফলছৰ টেকনিকেল আৰু ট্ৰেডছমেনৰ বাবে এই পদসমূহ মুকলি কৰা হৈছে। ফ্ৰেণ্ডছ, এই পদসমূহত আবেদন কৰিবলৈ হ'লে আপোনালোকৰ শিক্ষাগত অৰ্হতা কিমান হ'ব লাগিব, আপোনাৰ বয়সৰ উৰ্ধসীমা কিমানলৈকে হ'ব লাগিব আৰু আপোনালোকে আবেদন কেনেকৈ কৰিব পাৰিব, কিমান তাৰিখৰ পৰা আপোনালোকে এই পদসমূহত আবেদন কৰিব পাৰিব, ফ্ৰেণ্ডছ, এই সকলোখিনি কথাই এই ভিডিঅ'টোৰ মাধ্যমত আপোনালোকৰ সৈতে আলোচনা কৰিম। ফ্ৰেণ্ডছ, আপোনালোকে স্কিপ নকৰাকৈ ভিডিঅ'টো শেষলৈকে চাই থাকিব আৰু যদিহে ভাল পায় এটি লাইক কৰিব, কমেণ্ট কৰি পেলাই নিশ্চয় জনাই দিব আপোনালোকে ভিডিঅ'টো কেনেকুৱা পাইছে। আৰু যদি প্ৰথমবাৰৰ কাৰণে চেনেলটোত আহিছে, ছাবস্ক্ৰাইব কৰি দিব, বেল বটনটো প্ৰেছ কৰিব, অল প্ৰেছ কৰিব, যাতে আপোনালোকে এনেকুৱা ধৰণৰ ইনফৰ্মেটিভ ভিডিঅ'ৰ ন'টিফিকেশ্যনবিলাক পাই থাকিব পাৰে। গতিকে আজিৰ ভিডিঅ'টো আৰম্ভ কৰিছোঁ বন্ধুসকল। ফ্ৰেণ্ডছ, আপোনালোকে চাব পাৰিছে ডাইৰেক্টৰ জেনেৰেল আসাম ৰাইফলছ শ্বিলং হেজ ৰিলিজ এন এমপ্লয়মেণ্ট ন'টিফিকেশ্যন ফৰ দ্য ৰিক্ৰুইটমেণ্ট অফ 1380 ট্ৰেডছমেন এণ্ড টেকনিকেল ভেকেঞ্চিজ ইন আসাম ৰাইফলছ। আসাম ৰাইফলছক ইতিমধ্যে টেকনিকেল আৰু ট্ৰেডছমেনৰ বাবে 1380টাকৈ পদ মুকলি কৰিছে। ইয়াতে আপোনালোকক ডিটেইলছ মই দেখুৱাই দিছোঁ আৰু পদসমূহ আপোনালোকৰ টেকনিকেল আৰু ট্ৰেডছমেনৰ বাবে গ্ৰুপ বি আৰু গ্ৰুপ চিৰ বাবে এই পদসমূহ মুকলি কৰা হৈছে। আপোনালোকৰ 1380টাকৈ পদ মুকলি কৰা হৈছে ইতিমধ্যে আপোনালোকক জনোৱা হৈছে। আৰু ইয়াতে আপোনালোকক জনাইছোঁ যে ডিটেইলছ আপোনালোকক ট্ৰেড ৱাইজত আপোনালোকক এই পদসমূহ দিয়া আছে, কিমানটাকৈ পদ আছে। আৰু নাৰ্ছিং এছিষ্টেণ্টৰ বাবে 100টাকৈ ভেকেঞ্চিজ আছে, ক্লাৰ্কৰ বাবে 287 ভেকেঞ্চিজ আছে আৰু ৰিলিজিয়াছ টিচাৰৰ বাবে 9টাকৈ ভেকেঞ্চিজ আছে, অপাৰেটৰ ৰেডিঅ' এণ্ড লাইনৰ বাবে 729 ভেকেঞ্চিজ আছে, ৰেডিঅ' মেকানিকৰ বাবে 72 ভেকেঞ্চিজ আছে। আৰু স্ক্ৰল ডাউন কৰি পেলাই আহিছোঁ, ৱাচাৰমেনৰ বাবে 80 ভেকেঞ্চিজ আছে আৰু আৰ্বাৰৰ বাবে 48 ভেকেঞ্চিজ আছে, লেবৰেটৰী এছিষ্টেণ্টৰ বাবে 13 ভেকেঞ্চিজ আছে আৰু ব্ৰিজ এণ্ড ৰ'ডৰ বাবে 17 ভেকেঞ্চিজ আছে আৰু ভেটেনাৰী ফিল্ড এছিষ্টেণ্টৰ বাবে 10টাকৈ ভেকেঞ্চিজ আছে। আৰু ইয়াৰ উপৰি আপোনালোকৰ আয়া পাৰামেডিকেলৰ বাবে 15টাকৈ ভেকেঞ্চিজ হ'ব পাৰিছে। ষ্টেট ৱাইজত আপোনালোকৰ ভেকেঞ্চিজবিলাক ইয়াতে দিয়া আছে। আপোনালোকে অফিচিয়েল ৱেবছাইটটোত যাব, অফিচিয়েল ৱেবছাইটটোত আপোনালোকে ডিটেইলছ ইয়াতে ষ্টেট ৱাইজত আপোনালোকে ভেকেঞ্চিজবিলাক আপোনালোকে চাব পাৰিব। আৰু ফ্ৰেণ্ডছ, এই পদসমূহত আবেদন কৰিবলৈ হ'লে আপোনালোকৰ এলিজিবিলিটি ক্ৰাইটেৰিয়া আপোনালোকক কি কি দিয়া আছে ফ্ৰেণ্ডছ আপোনালোকে চাব পাৰিছে। এজ লিমিট আপোনালোকৰ বয়সৰ উৰ্ধসীমা দিয়া আছে, 18-23 বছৰৰ ভিতৰত আপোনালোকৰ বয়সটো হ'ব লাগিব। এজ ৰিলেক্সেশ্যন থাকিব, যিসকল এছ চি কেণ্ডিডেট হয়, যিসকল এছ টি কেণ্ডিডেট হয় তেখেতসকলৰ বাবে 5 বছৰ ৰেহাই দিয়া হ'ব। 28 বছৰলৈকে আপোনালোকে আবেদন কৰিব পাৰিব আৰু যিসকল অ' বি চি এম অ' বি চি কেণ্ডিডেট হয় তেখেতসকলৰ বাবে 3 বছৰ ৰেহাই দিয়া হ'ব। 26 বছৰলৈকে আপোনালোকে আবেদন কৰিব পাৰিব। আৰু এডুকেশ্যন কোৱালিফিকেশ্যন আপোনালোকৰ কেটেগৰি ৱাইজত আপোনালোকক দিয়া আছে, যিসকল আৰ্মাৰৰ বাবে আবেদন কৰিব অকল মেল কেণ্ডিডেটে আবেদন কৰিব পাৰিব, 10 পাছ হ'ব লাগিব। আৰু লেবৰেটৰী এছিষ্টেণ্টৰ বাবে মেল কেণ্ডিডেটে আবেদন কৰিব পাৰিব, 10 পাছ হ'ব লাগিব। আপোনালোকৰ ছাবজেক্টত ইংলিছ, মেথ, ছায়েন্স আৰু বায়'লজি থাকিব লাগিব। আৰু নাৰ্ছিং এছিষ্টেণ্টৰ বাবে মেল কেণ্ডিডেটে আবেদন কৰিব পাৰিব, 10 পাছ হ'ব লাগিব। ইংলিছ, মেথছ আৰু ছায়েন্স, বায়'লজি এই ছাবজেক্ট এইকেইটা থাকিব লাগিব। আৰু ভেটেনেৰী ফিল্ড এছিষ্টেণ্টৰ বাবে মেল কেণ্ডিডেটে আবেদন কৰিব পাৰিব আৰু 10+2 আপোনালোকে পাছ কৰিব লাগিব, লগতে আপোনালোকৰ 2 বছৰ ডিপ্ল'মা থাকিব লাগিব। আৰু আয়াৰ বাবে অকল ফিমেল কেণ্ডিডেটে আবেদন কৰিব পাৰিব, 10 পাছ হ'ব লাগিব। আৰু ধবিৰ বাবে অকল মেল কেণ্ডিডেটে আবেদন কৰিব পাৰিব, 10 পাছ হ'ব লাগিব। আৰু ব্ৰিজ এণ্ড ৰ'ডৰ বাবে মেল ফিমেল দুয়োটা কেটেগৰীতে আবেদন কৰিব পাৰিব, লগতে মেট্ৰিক পাছ কৰিব লাগিব। ইয়াৰ উপৰি আপোনালোকৰ চিভিল ইঞ্জিনিয়াৰিঙত আপোনালোকৰ ডিপ্ল'মা থাকিব লাগিব। আৰু ক্লাৰ্কৰ বাবে মেল আৰু ফিমেল দুয়োটা কেটেগৰী আবেদন কৰিব পাৰিব, ইয়াৰ বাবে 10+2 হ'ব লাগিব। ফ্ৰেণ্ডছ, ইয়াৰ উপৰি আপোনালোকৰ কম্পিউটাৰ টাইপিং স্কিল আপোনালোকৰ থাকিব লাগিব। ইংলিছত আপোনালোকৰ প্ৰতি মিনিটত 35 ৱৰ্ডছ আপোনালোকে টাইপিং কৰিব পাৰিব লাগিব আৰু হিন্দীত আপোনালোকে প্ৰতি মিনিটত আপোনালোকে 30 ৱৰ্ডছ আপোনালোকে টাইপিং কৰিব পাৰিব লাগিব। আৰু ৰিলিজিয়াছ টিচাৰৰ বাবে অকল মেল কেণ্ডিডেটে আবেদন কৰিব পাৰিব, ইয়াৰ বাবে গ্ৰেজুৱেশ্যন হ'ব লাগিব, আপোনালোকে সংস্কৃত অথবা আপোনালোকে হিন্দীত আপোনালোকে গ্ৰেজুৱেশ্যন কৰিব লাগিব। আৰু অপাৰেটৰ ৰেডিঅ' লাইনৰ বাবে অকল মেল কেণ্ডিডেটে আবেদন কৰিব পাৰিব, ইয়াৰ বাবে আপোনালোকৰ মেট্ৰিক পাছ হ'ব লাগিব। আৰু ৰেডিঅ' মেকানিকৰ বাবে অকল মেল কেণ্ডিডেটে আবেদন কৰিব পাৰিব, ইয়াৰ বাবে আপোনালোকৰ ডিপ্ল'মা থাকিব লাগিব। আৰু ৰেডিঅ' এণ্ড টেলিভিশ্যন টেকন'লজি, ইলেক্ট্ৰনিক্স, টেলিকমিউনিকেশ্যন অৰ কম্পিউটাৰ অৰ ইলেক্ট্ৰিকেল অৰ মেকানিকেল ইঞ্জিনিয়াৰিং অৰ হোম এপ্লিকেন্স এইকেইটা বিভাগত আপোনালোকৰ যিকোনো এটা ডিপ্ল'মা আপোনালোকৰ থাকিব লাগিব। এই পদসমূহত আবেদন কৰিবলৈ হ'লে আপোনালোকে এপ্লিকেশ্যন ফিজ দিব লাগিব। যিসকলে গ্ৰুপ বিৰ বাবে ৰিলিজিয়াছ টিচাৰ আৰু ব্ৰিজ এণ্ড ৰ'ডৰ বাবে আবেদন কৰিব তেখেতসকলে 200 টকা ফিজ দিব লাগিব। আৰু যিসকলে গ্ৰুপ চিৰ বাবে আবেদন কৰিব ৰিলিজিয়াছ টিচাৰ আৰু ব্ৰিজ এণ্ড ৰ'ডৰ বাবে 100 টকা ফিজ দিব লাগিব।
আর পেমেন্ট আপনাকে অনলাইন করব ইয়াতে আপনার এস বি আই কারেন্ট অ্যাকাউন্ট নম্বর এটি দিয়া আছে আর ডিটেলস আপনার ব্রাঞ্চ তো দিয়া আছে আই এফ সি কোড তো দিয়া আছে কোড নম্বর দিয়া আছে ডিটেলস এই টু অ্যাকাউন্টত আপনাকে পেমেন্ট করব লাগিব। আর যখন এস সি এস টি ক্যান্ডিডেট হয় যখন ওমেন হয় যখন এক্স সার্ভিসম্যান হয় তেখেতসকলৰ বাবে কোনো ফিজ দিব নেলাগে। আর ফ্রেন্ডস এই পোর্টেলত আবেদন করবলে হলে আপনাকে অফিসিয়াল ওয়েবসাইটটো আপনাকে ভিজিট করব ডিসক্রিপশন বক্সত দিয়া আছে। আর ভিজিট করার পিছত প্রথমতে যদি আপনাকে এতিয়ালৈকে রেজিস্ট্রেশন করা নাই প্রথমতে আপনাকে রেজিস্ট্রেশন করে লব আর রেজিস্ট্রেশন কমপ্লিট করার পিছত আপনাকে পুনর লগ ইন করব লাগিব। আর লগ ইন করার পিছত আপনাকে ডিটেলস ফিল আপ করব লাগিব প্রথমতে পার্সোনাল ডিটেলস আপনাকে ফিল আপ করব লাগিব এডুকেশনাল ডিটেলস আপনাকে ফিল আপ করব লাগিব লগতে যে যে ডকুমেন্টস আপনার আছে আপলোড করব লাগিব। আর আপলোড করার পিছত আপনার ক্যাটেগরি ওয়াইজত আপনাকে পেমেন্ট করব লাগিব আর পেমেন্ট করার পিছত আপনাকে সাবমিট বটনটো আপনাকে ক্লিক করে দিব। আর এপ্লাই হওয়ার পিছত আপনাকে অ্যাপ্লিকেশন ফর্মখন আপনাকে প্রিন্ট আউট উলিয়াব তাতে আপনার রিকুয়েস্ট আইডি এখন থাকিব একনলেজমেন্ট রিসিভ এখন পাব আপনাকে একনলেজমেন্ট রিসিভ আপনাকে প্রিন্ট আউট উলিয়াব আপনাকে স্ক্রিনশট মারি পেলে রেখে দিব। স্কুল লার্ন করবলে তল হয়েছে ইয়াতে আপনার দিয়া আছে এপ্লাই আপনাকে কেতিয়ারপর করব পাৰিব 6 জুন 2022 আপনাকে এই পদসমূহ আবেদন করব পাৰিব। আর আবেদন করার লাস্ট ডেটটো হয়েছে 20 জুলাই 2022 20 জুলাই 2022 ভিতর আপনাকে এই পদসমূহ আবেদন করব পাৰিব। আর ফ্রেন্ডস ইয়াতে আপনার কিছু লিঙ্ক দিয়া আছে অফিসিয়াল ওয়েবসাইটের আপনার লিঙ্কটি দিয়া আছে ক্লিক হেয়ারত আপনাকে ক্লিক করব। আর অফিসিয়াল এডভার্টিজমেন্ট চাবলে হলে আপনাকে ক্লিক হেয়ারত ক্লিক করব। আর এপ্লাই করবলে হলে আপনাকে এপ্লাই অনলাইন আপনাকে ক্লিক করব 6 জুনের পর আপনাকে আবেদন করব পাৰিব। গতি আজির ভিডিওখানে এখানে বন্ধু অল যদি আপনার ভাল লাগিছে এটি লাইক করব কমেন্ট করে পেলে নিশ্চয় জানাই দিব আপনাদের ভিডিওটি কেন পাইছে। আর যদি প্রথমবারের কারণে চ্যানেলটি দেখছে সাবস্ক্রাইব করে দিব বেল বটনটি প্রেস করব অল প্রেস করব যাতে আপনাকে এনেকা ধরনের ইনফরমেটিভ ভিডিওর নোটিফিকেশনবিল পাই থাকবে। গতি আজিলে ইমানে বন্ধু অল ধন্যবাদ।